हाय फ्रेंड्स, आशा करूँ सको भले आसे और मोर चेनेल आपनलोग स्वागत जानाइछो आन एटा नतुन भिडिओलै। आरो आजि भिडिओटो होइछे एटा समस्या, माने समस्या बुलि गले एटु अवश्य सकलोरे आसे, लरा छोवाली पुरुष महिला सकलोरे आसे। कारण माने कि आसिले धरक 90% मानुहरे एटु समस्या आसे बुलि कब पारि। माने अलग बेसि परिमाने सकलोरे आसे, माने चुली हरा समस्या तो आरो आपनलोगर निश्चय आसे एटु समस्या नहुआ नहय, बहुतरे आसे। मय बहुतरे मुखर पुरा हुनिसु गम पाइसु, हेबेबे मय कइसु आरो एटु समस्या मोरो आसे। मोर माने बहुत बेसि कोइये आसे, माने कब गले मोर एदिनत बहुत मुठि मुठि कोइ बहुत बेसि हो चुली होरि जाय आरो हेबेबे मय माने बहुत किबा किबि यूज करिसु বা বহুত কোনোবাই যি কৈছে যোনে মই তাকে ইউজ কৰিছোঁ বা কিবা কিবি কিনি পেলাই ইউজ কৰিছোঁ, তেল ব্যৱহাৰ কৰিছোঁ বহুত কিবা কিবি, কিন্তু কোনো ধৰণৰ একো মানে ফল পোৱা নাই। কিন্তু এতিয়া মই এটা নতুনকৈ মানে এটা প্ৰডাক্ট ইউজ কৰিব কৰি আছোঁ, মানে মোৰ এমাহ হোৱা নাই কৰিব, কিন্তু মোৰ এমাহ নোহোৱাতে বহুত ভাল ৰিজাল্ট পাইছোঁ। আৰু মই আপোনালোকক সেইটো ক'ব বিচাৰোঁ যে মোৰ নিচিনা বহুতো আছে যি নেকি এনেকুৱা ধৰণৰ সমস্যাত ভুগি আছে, আৰু এনেকুৱা সমস্যা বহুত বেছিকৈ আছে কিছুমানৰ। মোৰো আছে বুলিয়ে কওঁ, মোৰ মানে বহুত বেছি বুলিয়ে ক'ব পাৰি, কিন্তু কথা হ'ল কি আৰু কিছুমানৰ হয়তো আৰু বেছি হ'ব পাৰে, সেইবাবে মই কৈছোঁ। আৰু এইটো সমস্যাৰ পৰা যাতে আপোনালোকেও পৰিত্ৰাণ পায় সেইবাবে মই এইটো ভিডিঅ' কৰিছোঁ। এইটো কোনো স্পনচাৰ্ড ভিডিঅ' নহয়, কোনো ধৰণৰ কোম্পানীয়ে মোক স্পনচাৰ্ড কৰা নাই। মই ভাবিছোঁ যে মোৰ লগতে যাতে আপোনালোকৰো যাতে আৰু আন কোনোবাৰ ভাল হয়, সেইটোৰ বাবে মই এইটো ভিডিঅ' বনাইছোঁ। আৰু আপোনালোকক দেখাম, আগতে মই দেখাই লওঁ, মোৰ আগতে চুলি বহুতেই কম আছিল। যিসকলে মোক ভালকৈ চিনি পায় বা জানে তেওঁলোকে যদি ভিডিঅ' চাই মোৰ গম পাব যে মোৰ চুলি আগতে বহুত কম আছিল, কিন্তু এতিয়া মই দেখাই আছোঁ মোৰ চুলি। বাৰু এইবিলাক এইবিলাক নতুন নতুন চুলি আহিছে, আৰু এইটো আৰু এইফালে মোৰ এইবিলাক গোটেই দেখা পোৱা হৈ আছিলে, এতিয়া বহুত এইবিলাক এইবিলাক চাওক, এইবিলাক নতুন নতুন চুলি গজিছে যিবিলাক বেবী হেয়াৰ বুলি কয় নহয়। মোৰ চুলি সৰাটোও বহুত পৰিমাণে কমি গৈছে, আৰু নতুন নতুন যিবিলাক বেবী হেয়াৰ বুলি কয় সেইবিলাক মানে নতুন নতুনকৈ গজি আছে। আৰু মই কাটি দিলোঁ চুলিকেইডাল অকণমান, এয়া চাওক মই কিমান শ্বৰ্ট কৰিছোঁ, এইখিনি শ্বৰ্ট কৰি কাটি দিছোঁ যে তেতিয়াহে মই কিমান সোনকালে বাঢ়িব চুলি বা কিমান মানে গজিব, কিমান সৰাটো কমিব সেইটো যাতে গম পাওঁ, সেইবাবে মই চুলিখিনি কাটি দিলোঁ। কাটি দিয়াৰ পিছত এতিয়া মানে মই বহুত পৰিমাণে বুলি ক'ব পাৰি বহুত পৰিমাণে মই ভাল ফল পাইছোঁ এইটো। আৰু মই প্ৰডাক্টটো আপোনালোকক দেখাওঁ, মই ইমান দেৰি কৈয়ে আছোঁ দেখুওৱা নাই, বাৰু চাওক মোৰ প্ৰডাক্টটো কি আছে। এইটো হৈছে প্ৰডাক্ট মামা আৰ্থ ৰাইচ ৱাটাৰ শ্বেম্পু, এইটো আৰু এয়া চাওক, ইয়াতে লিখা আছে পেৰাবিন এণ্ড চেলছ ফ্ৰী আৰু ডেমেটলজিকেল টেষ্টেড ফৰ অল হেয়াৰ টাইপছ, এইখিনি ইয়াতে গোটেইখিনি লিখা আছে। আৰু এইটো হ'ল 250 ml বটল, এইটো অৱশ্যে ছেট এটাত আহে যিটো নেকি মানে শ্বেম্পু কণ্ডিচনাৰ আৰু হেয়াৰ অইল। যিটো ইয়াতে ৰাইচ ৱাটাৰ শ্বেম্পুটো মই এইবাবেই লৈছোঁ, মই বহুত মানে বহুত কিবা কিবি মানে ভিডিঅ' চাইছিলোঁ বা কিবা কিবি মানে মই এনেকৈ চাই থাকোঁ যিহেতুকে মোৰ চুলি সৰা প্ৰব্লেমটো আছে সেইবাবে। আৰু মই তেতিয়া চাওঁতে গম পাইছোঁ যে ৰাইচ ৱাটাৰে মানে যিটো চুলি সৰা সমস্যাটো, সেই সমস্যাটো ৰাইচ ৱাটাৰে বহুত পৰিমাণে কমায়। আৰু মই একচুৱেলি এই শ্বেম্পুটো খোহাৰ আগতেও মই ৰাইচ ৱাটাৰ এনেই আৰু ইউজ কৰি আছিলোঁ ৰাইচ ৱাটাৰ। আৰু ইয়াতে এইবিলাক ইনগ্ৰিডিয়েণ্টছবিলাক দিয়া আছে, লিখা আছে, আৰু যিবিলাক নেকি মানে কেমিকেল ফ্ৰী হয় বা কোনো ইয়াতে ফ্ৰেগনেন্স ব্যৱহাৰ কৰা নাই। আৰু মামা আৰ্থৰ যিবিলাক প্ৰডাক্ট হয় নহয় বহুতেই বেছি ভাল হয়। মই এই কিটটো লৈছিলোঁ আৰু এইটো হ'ল শ্বেম্পু, মই এতিয়া কণ্ডিচনাৰটো আপোনালোকক দেখাম। আৰু এইটো হৈছে কণ্ডিচনাৰ, ইয়া চাওক ৰাইচ ৱাটাৰ কণ্ডিচনাৰ। আৰু মই কৈছিলোঁ নহয় ৰাইচ ৱাটাৰ বহুতেই ভাল চুলিৰ কাৰণে, ৰাইচ ৱাটাৰ মই ব্যৱহাৰ কৰি আছিলোঁ আৰু মই তেতিয়াও অকণমান চুলি সৰা কমিছিলে যদিও মোৰ মানে অকণমান অকণমানকৈ সৰি আছিলে, কিন্তু এতিয়া মোৰ এইটো ইউজ কৰাৰ পৰা গোটেইখিনি কমি গৈছে। এইটোও ফৰ অল হেয়াৰ টাইপছ ইয়াতে লিখা আছে, এইটো 250 ml বটল হয়। আৰু ইয়াৰে যিটো মানে মোৰ তেল আছিলে বুলি কৈছিলোঁ, তেলটো মোৰ শেষ হৈ গৈছে,
মানে এতিয়া মই অৰ্ডাৰ দিছোঁ, অহা নাই বৰ্তমান, মই আহিলে আপোনালোকক দেখাম। আৰু মই ইয়াতে এটা মই সৰুকৈ ফটো এখন দি দিম তেলটোৰ, মই যিটো লৈছিলোঁ আপোনালোকে ইউজ কৰিব। আৰু মই যে ক'লোঁ এই শ্বেম্পু আৰু কণ্ডিশ্যনাৰ যে আছিলে, এই ইয়াতে যি যি বস্তু আছে গতিকে আপোনালোকৰ চুলিৰ কাৰণে বহুত বেছি ভাল হয়, যিটো নেকি আমাক চুলিত প্ৰয়োজনে আছে। কিন্তু আমি কিছুমান বস্তুত কিছুমান বস্তু নাপাওঁ, কিন্তু এতিয়া এইটো যিটো শ্বেম্পু আছে ইয়াতে সকলোবিলাক আছে, আপোনালোকে যদি ইউজ কৰে তেতিয়াহ'লে ভাল ফল পাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, আৰু এবাৰ কওঁ, মই এইটো কোনো স্পনচাৰ্ড ভিডিঅ' নহয়, এইটো মোৰ নিজা ভিডিঅ', মই নিজে ইউজ কৰি ভাল লাগিছে বাবে আপোনালোকৰ বাবেও আগবঢ়াইছোঁ ভিডিঅ'টো। বাৰু আজিলৈ ধন্যবাদ।